ছাত্ৰীসকল আজি মই তোমালোকক উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ লাচিত ফুকন কবিতাটি পঢ়োৱা লাচিত ফুকন কবিতাটিৰ কবি দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱাৰ নাম অসমীয়া সাহিত্যত ডোমজাৰ কবি যোগিৰ কবি হিচাপে অভিহিত কৰা হৈছে অৱশ্যে দেৱকান্ত বৰুৱাৰ পূৰ্বতে আধুনিক কবিতা ৰচনা হৈছিল অথবা পৰৱৰ্তী সময়ত ৰোমাণ্টিক কবিতাও ৰচনা হৈ আছিল যদিও সমালোচকসকলে তেখেতৰ আমি দুৱাৰ মুকলি কৰো নামৰ কবিতাটিৰ পৰা আধুনিক কবিতাৰ শুভাৰম্ভণি হৈছে বুলি অভিহিত কৰিব খোজে দেৱকান্ত বৰুৱাৰ লাচিত ফুকন তেনেধৰণৰ এটি কবিতা য'ত ৰোমাণ্টিক আৰু আধুনিক দুয়োটা শৈলীৰেই বৈশিষ্ট্য দেখিবলৈ পোৱা গৈছে ৰোমাণ্টিক যুগৰ কবিতাৰ এটি বৈশিষ্ট্য হৈছে দেশপ্ৰেম তেখেতৰ লাচিত ফুকন তেনেধৰণৰ এটি দেশভক্তিমূলক বা দেশপ্ৰেমমূলক কবিতা আমি সকলোৱে জানো লাচিত বৰফুকন আছিল আহোমৰ সেনাপতি তেওঁ বীৰত্বৰে যুদ্ধ কৰি অসমীয়া জাতিক উদ্ধাৰ কৰিছিল এই কথাটো আমাৰ সকলোৰে জ্ঞাত তেখেতৰ পৰৱৰ্তী সময়ত তেখেতে যিখন অসম আমাৰ বাবে এৰি গুচি গৈছে সেই অসমখনৰ অসমীয়াসকলৰ কেনেধৰণৰ চৰিত্ৰ সেই কথাটো এই কবিতাটিত তেখেতে ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিছে আচলতে দেৱকান্ত বৰুৱাৰ কবিতাত কিছু পৰিমাণে দ্বিধা সংশয় দেখিবলৈ পোৱা যায় তাৰ লগতে তেখেতে এই কবিতাটোৰ মাজেৰে এইটোও ক'ব বিচাৰিছে যে অতীত আৰু বৰ্তমানৰ অসমখনৰ মাজত বহুত পাৰ্থক্য দেখা আহি পৰিছে আৰু এই পাৰ্থক্যখিনিক তেওঁ কাব্য ৰূপ দিছে লাচিত ফুকন নামকৰণ কৰা এই কবিতাটিত কবিয়ে আন এটি শৈলীও ইয়াতে উপস্থাপন কৰা দেখা গৈছে যিটো শৈলীৰ বাবে তেওঁ অসমীয়া সাহিত্য জগতত অদ্বিতীয় তেখেতৰ এই কবিতাটিৰ কবিতাশৈলীটোৰ নাম হৈছে নাটকীয় স্বগতুক্তি এই নাটকীয় স্বগত উক্তি শৈলীটো ইংৰাজী সাহিত্যৰ ৰবাৰ্ট ব্ৰাউনিঙৰ কাব্যশৈলী আৰু তেওঁ ইয়াত তাক সফলভাৱে উপস্থাপন কৰিছে নাটকীয় স্বগতুক্তি হৈছে ইয়াত কথোপকথন ভংগী আৰু এই কথোপকথন ভংগীৰে কবিয়ে লাচিত বৰফুকনক অসমীয়া জাতিটোৰ কথা কৈ আছে তেখেতে তেখেতৰ এই কবিতাটো পঢ়িলে আমাৰ এনেকুৱা অনুভৱ হয় যেন সন্মুখত লাচিত বৰফুকন বহি আছে আৰু তেওঁ অভিযোগ অসমীয়া জাতিৰ অভিযোগ আৰু কিছু পৰিমাণে আশা ব্যঞ্জক কথাও তেওঁ ব্যক্ত কৰিছে এতিয়া কবিতাটোৰ মূল কথাখিনিলৈ আহোঁ লাচিত ফুকন কবিতাটিত কবিয়ে আৰম্ভণিতেই লাচিত বৰফুকনৰ বীৰত্বৰ কথা ব্যক্ত কৰিছে যিগৰাকী লাচিত বৰফুকনে অসমীয়া জাতিৰ উদ্ধাৰৰ বাবে অসমীয়া জাতিটোৰ বাবে আপোনায়ককো বলিদান দিছিল কিন্তু তেওঁ তেওঁৰ সেই বলিদান আজি অসমীয়া জাতিয়ে তেওঁৰ সেই বলিদানৰ মূল্য আজিৰ অসমীয়া জাতিয়ে কেনেধৰণে ৰাখিছে সেই কথাখিনি এটা তেওঁ পৰৱৰ্তী সময়ত ব্যক্ত কৰিছে তেওঁ কৈছে যে তুমি যদি আজি অসমীয়া অসমৰ বাতৰি শুনিবলৈ বিচৰা তেনেহ'লে তুমি এই তোমাক এইটো ক'ম যে অসমীয়াৰ অসমৰ অসমীয়া জাতি আৰু নাই কেৱল অসমীয়া চকাটোহে বাকী আছে কিয়নো অসমীয়া মানুহৰ যিটো স্বাধীন চেতিয়া মনোভাৱ তাৰ পৰিৱৰ্তে অসমৰ মানুহবিলাক এতিয়া সম্পূৰ্ণ আনৰ অধীন হৈ পৰিছে আনৰ তলতীয়া হৈহে কাম কৰি ভাল পায় আৰু সেয়ে কবিয়ে লাচিত ফুকনক সিংহসদৃশ পুৰুষ বুলি ব্যক্ত কৰি তেওঁৰ যে উত্তৰ পুৰুষসকল তেওঁৰ উত্তৰাধিকাৰীসকলক গাধ সদৃশ পুৰুষ বুলি কৈছে গাধ সদৃশ অৰ্থাৎ যাৰ কোনো নিজত্ব নাই কবিয়ে আৰু এটা কথা ইয়াত প্ৰকাশ কৰিছে য'ত তেওঁ দেখিবলৈ পাইছে অসমীয়া জাতি এতিয়া নিজৰ সংস্কৃতি পাহৰি আপোন সংস্কৃতি পাহৰি পশ্চিমীয়া সংস্কৃতিকহে অধিক আঁকোৱালি ল'বলৈ বিচাৰিছে পশ্চিমীয়া সংস্কৃতিৰ ঢলত উটি গৈ নিজত্ব হেৰুৱাবলৈ বিচৰা এইসকল অসমীয়াৰ প্ৰতি কবি খুব জাগ্ৰত হৈছে তেওঁক খুব উজাৰিছে যে অসমীয়া জাতিয়ে এতিয়া নিজত্ব পাহৰি কেনেকৈ অসমক উদ্ধাৰ কৰিব সেই লৈ কবি অকণমান শংকিত হোৱাও দেখা গৈছে কবিয়ে লাচিত ফুকনক এইটোও কৈছে যে এতিয়াৰ অসমৰ মানুহবিলাক কু সংস্কাৰী অন্ধবিশ্বাসী তাৰ লগতে কানি নিচাগ্ৰস্ত হৈ পেলাই সকলো অৱচেতন মনেৰে অচেতন হৈ পেলাই তেওঁলোকে অচেতন মনেৰে তেওঁলোকে নিজৰ জাতীয় সংস্কৃতি পাহৰি গৈছে তাৰ পৰিৱৰ্তে অন্ধবিশ্বাসী আৰু কু সংস্কাৰী হৈ পৰিছে যাৰ ফলত অসমৰ উন্নতি কিছু পৰিমাণে পিছ পৰি ৰৈছে বুলি তেওঁ কবিতাটিৰ মাজেৰে ক'ব বিচাৰিছে কবিতাটোত তেওঁ এইটোও ব্যক্ত কৰিছে যে অসমীয়া মানুহৰ এতিয়া সৰুৰ পৰা স্বভাৱ অসমীয়া মানুহে কৰ্ম নকৰি কেৱল কথাৰেহে কাম কৰিব বিচৰা দেখা গৈছে যাৰ ফলত তেওঁ কিছু ব্যংগও কৰা দেখা গৈছে যে অসমীয়া মানুহে এতিয়া বাঁহৰ কামিত চোনহানি লৈ যুদ্ধ কৰাৰ ভাও ধৰিছে আৰু এই কথাখিনি তেওঁ তেওঁ লাচিত ফুকনক কৈছে যে এতিয়াৰ অসমীয়াতে যুদ্ধ নকৰে মগ ফাইট কৰে তেওঁ তেওঁলোকে কেৱল মুখেৰে ডাঙৰ ডাঙৰ কথাৰ ফুলজাৰি মাৰে আৰু কথাৰ ফুলজাৰিৰেই তেওঁলোকে দেশ জিনিব বিচাৰে যিটোত কবি কিছু পৰিমাণে ক্ৰধান্বিত হৈ পৰা দেখা গৈছে কবি আৰু এইটোও দেখা দেখুৱাইছে যে অসমীয়া মানুহে এতিয়া কেৱল বীৰ পূজা কৰিয়েই ক্ষান্ত থাকে তোমাৰ এই অসমখনত যিসকল অসমীয়া এৰি থৈ গৈছা সেইসকলে বীৰসকলক পূজা কৰে কিন্তু বীৰসকলৰ আদৰ্শ ল'বলৈ তেওঁলোক অপাৰগ তাৰ পৰিৱৰ্তে অসমীয়া মানুহবিলাক হৈ পৰিব হৈ পৰিছে আত্মকেন্দ্ৰিক তেওঁলোকে নিজক শাসনত অধিষ্ঠিত কৰিবলৈ বিচাৰে বিচাৰে তেওঁলোকে নিজৰ হাতত শাসনৰ বাঘজুৰি ল'ব বিচাৰে আৰু সেইখিনি নোপোৱালৈকে তেওঁলোকে তেওঁলোকে নিজৰ স্বাৰ্থখিনি আদায় নকৰালৈকেহে তেওঁলোকে নিজৰ কাৰণে চিন্তা কৰে বুলি বৰ্তমান অসমীয়া লোকসকলৰ কথা কবিয়ে কৈছে অৱশ্যে কবিতাটোৰ শেষত কবিয়ে কিছু আশাব্যঞ্জক কথা উপস্থাপন কৰা দেখা গৈছে কিয়নো কবিয়ে কৈছে যে সকলো মানুহ কিন্তু তেনেকুৱা নহয় আজিও তোমাৰ এই অসমখনত এনেকুৱা ডেকা আছে যিসকলে তোমাৰ এটা আহ্বান শুনিবলৈ অপেক্ষা কৰিছে যদিহে তুমি সেই আহ্বান দিয়া তেনেহ'লে তেওঁলোক হয়তো ওলাই আহিব তেওঁলোক ওলাই আহিবলৈ অপেক্ষা কৰিছে তোমাৰ এটা আহ্বানৰ বাবে অপেক্ষা কৰিছে আৰু সেই আহ্বানটো পালেই তেওঁলোক আজিও লুইটৰ বগা পানী ৰঙা কৰিবলৈ তেওঁলোক সাজু আছে বুলি কবিয়ে এক আশা ব্যঞ্জক মন্তব্য প্ৰদান কৰিছে কবিতাটিৰ মাজেৰে কবিতাটিৰ মূল কথাখিনি থুল মূলকৈ এইটো ইয়াত কবিয়ে অসমীয়া জাতিৰ অসমীয়া সংস্কৃতিৰ কথা উপস্থাপন কৰিছে আৰু অসমীয়া মানুহবিলাকৰ যি সৰুৰ পৰা স্বভাৱ অসমীয়া মানুহে যিদৰে নিজৰ অস্তিত্ব পাহৰিছে যিদৰে নিজক আনৰ তলতীয়া কৰিছে আৰু আনৰ তলতীয়া হৈ থাকিহে যি সুখ লভিছে সেই লৈ কবি কিছু দ্বিধাগ্ৰস্ত হৈ পৰিছে কিছু শংকিত হৈ পৰিছে আৰু সেইটোকে কবিয়ে কৈছে যে এতিয়া অসমীয়া জাতি মৰণৰ অসমীয়া জাতিক এতিয়া মৰণৰ চাই চানি ধৰিছে বুলিও তো সেয়েহে ক'ব বিচাৰিছে কবিতাটিৰ মাজেৰে কবিতাটিত কবিৰ গভীৰ দেহপ্ৰেম দেখা গৈছে আৰু এই কবিতাটি এটি সফল দেশপ্ৰেমমূলক কবি হিচাপ কবিতা হিচাপে পৰিগণিত হৈছে ছাত্ৰ ছাত্ৰীসকল লাচিত বৰফুকন কবিতাটো লাচিত ফুকন কবিতাটিত লাচিত বৰফুকনৰ ত্যাগ তেওঁৰ বীৰত্ব প্ৰকাশ কৰাৰ লগতে আৰু এটি কথা প্ৰকাশ কৰিছে যে ইয়াত ইব্ৰাহিমৰ কথাও কৈছে তোমালোকৰ প্ৰশ্নত আছে ইব্ৰাহিম কোন ইব্ৰাহিমৰ যিটো দেশৰ কাৰণে নিজৰ পুত্ৰকো নিজৰ পুত্ৰকো বলিদান দিবৰ কাৰণে যিদৰে আগবাঢ়ি আহিছিল তেনেধৰণৰ ব্যক্তি লাচিত ফুকন ইব্ৰাহিম তেনেধৰণৰ ব্যক্তিসকলৰ উদাহৰণ দি অসমীয়া মানুহেও যে দেশৰ কাৰণে নিজৰ ত্যাগ স্বীকাৰ কৰিব লাগে সেই কথাখিনি কবিতা মাজেৰে ব্যক্ত কৰিবলৈ প্ৰয়াস কৰিছে কবিতাটিৰ মূল কথাখিনি এইখিনিয়েই তোমালোকে কবিতাটি পঢ়িলে ইয়াৰ মূল কথাখিনি আৰু অলপ ভালদৰে বুজি পাবা আজিলৈ ইমানেই লাগিছে থেংক ইউ